Oh, John Money, I love you. I love you. I love you. Oh, John Money, I love you. I love you. I love you. Oh,
গাইজ, ৱেলকাম টু মাই ছেকেণ্ড চেনেল অফান ক চুংকুৰাং। আপোনালোকে ভিডিঅ'টো চাই আছে যদি লাইক কৰিবা আৰু শ্বেয়াৰ কৰিবা, নতুন নতুন ভিডিঅ' পাবলৈ আৰু বেল আইকনটো প্ৰেছ কৰি দিব। চ' গাইজ, চাই থাকক সকলোৱে কেইটাকে হেনেমি কিল কৰিব পাৰিম। চ' হেনেমি আহি আছে, বৰ্তমান আমি গৈ আছোঁ পিকলৈ, বিমান চক্তি, বিমান চক্তি।